नमस्कार आपनक स्वागत जानाइछो आमार इडु इनफो आसाम नमर चेनेल टिलै आज ए भिडिओत आलोचना करिम आज अनुष्ठित होइ जुवा अहोम टेटर एलपी बेपार धा कईटाम प्रश्न विषय एक नम्बर प्रश्न तो हल देवी ग्रंथखन कोने रचना करिछिल इयारे चारिटा अपशन दिया आछिल इयारे शुद्ध उत्तर हैछे निर्मला प्रभा बरदलै देवी ग्रंथखन निर्मला प्रभा बरदलैये रचना करिछिल नेक्स्ट आहिछिल অসমীয়া চুটি গল্পৰ জনক কোন অসমীয়া চুটি গল্পৰ জনক হৈছে লক্ষ্মীনাথ বেজবৰুৱা নেক্সট আহিছিল কোনখন ৰাজ্যত আটাইতকৈ বেছি অৰণ্য আছে ইয়াৰ উত্তৰটো হৈছে উত্তৰ প্ৰদেশত আটাইতকৈ বেছি অৰণ্য আছে নেক্সট শিৱ আন্দোলন প্ৰথমে ক'ত আৰম্ভ হৈছিল ইয়াৰ উত্তৰটো হৈছে উত্তৰাখণ্ডত শিৱ আন্দোলন প্ৰথমতে আৰম্ভ হৈছিল নেক্সট আহিছিল কোনখন নদীক সৌৰ অৱ বিহাৰ বুলি কোৱা হয় ইয়াৰ উত্তৰটো হৈছে কোচি নদীক সৌৰ অৱ বিহাৰ বুলি কোৱা হয় নেক্সট প্ৰশ্নটো হ'ল আছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট কোনে লিখিছিল ইয়াৰ উত্তৰটো হৈছে ডক্টৰ বাণীকান্ত কাকতি নেক্সট প্ৰশ্নটো হ'ল জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি কাক কোৱা হয় জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি লক্ষ্মীনাথ বেজবৰুৱা চন্দ্ৰকুমাৰ আগৰৱালা আৰু হেমচন্দ্ৰ গোস্বামীক কোৱা হয় নেক্সট প্ৰশ্নটো হ'ল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কেইখন নাট ৰচনা কৰিছিল ইয়াৰ উত্তৰটো হৈছে ছয়খন মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ছয়খন নাট ৰচনা কৰিছিল নেক্সট প্ৰশ্ন আহিছিল নামঘোষা কোনে ৰচনা কৰিছিল ইয়াৰ উত্তৰটো হৈছে মাধৱদেৱে নামঘোষা ৰচনা কৰিছিল নেক্সট প্ৰশ্নটো হ'ল ভাৰতত সেউজ বিপ্লৱৰ পিতৃ কোন ইয়াৰ উত্তৰটো হৈছে ডক্টৰ এম এছ স্বামীনাথন ভাৰতৰ সেউজ বিপ্লৱৰ পিতৃ হ'ল ডক্টৰ এম এছ স্বামীনাথন নেক্সট প্ৰশ্ন আহিছিল হেমকোষ কেতিয়া প্ৰকাশিত হৈছিল ইয়াৰ উত্তৰটো হৈছে 1900 চনত হেমকোষ 1900 চনত প্ৰকাশিত হৈছিল নেক্সট আহিছিল দুটা বিন্দুৰ মাজেৰে কেইডাল সৰল ৰেখা আঁকিব পাৰি ইয়াৰ উত্তৰটো হৈছে দুটা বিন্দুৰ মাজেৰে এডাল সৰল ৰেখা আঁকিব পাৰি নেক্সট আহিছিল আটাইতকৈ সৰু মৌলিক সংখ্যা কি ইয়াৰ উত্তৰটো হৈছে 2 আটাইতকৈ সৰু মৌলিক সংখ্যাটো হ'ল 2 নেক্সট প্ৰশ্নটো হ'ল 1873 চনটো কিয় অসমীয়াৰ বাবে তাৎপৰ্যপূৰ্ণ দিন ইয়াৰে চাৰিটা অপশ্যন দিয়া আছিল ইয়াৰে শুদ্ধ উত্তৰটো হৈছে বাংলা ভাষাৰ পৰা অসমীয়া ভাষাৰ প্ৰৱৰ্তন আপোনালোকে যদি টেট এক্সাম দি আহিছে আৰু কুৱেশ্যনবিলাক মনত আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব